APSCৰ প্ৰথম পৰ্যায়ৰ জেৰা সামৰিলে SITয়ে। জেৰাৰ সন্মুখীন হ'ল মুঠ 33 গৰাকী অভিযুক্ত বিষয়া। কি হ'ব অভিযুক্ত ৰাজপত্ৰিত বিষয়াৰ? দিশপুৰৰ হস্তক্ষেপত গ্ৰেপ্তাৰী কৰিব নোৱাৰিলে বহু বিষয়া। শুকুৰবাৰে সমাপ্ত হ'ল SITয়ে জেৰা কৰিবলগীয়া বিষয়া উপস্থিত হোৱাৰ দিন। এই সময়ছোৱাত মুঠ 33 গৰাকী বিষয়াক জেৰা কৰিলে নগদত্ববিহীন বাঘত পৰিণত হোৱা SITয়ে। প্ৰথম অৱস্থাত 4গৰাকী বিষয়াক গ্ৰেপ্তাৰ কৰাৰ পিছতেই গেঠালা মাৰিছিল তদন্ত প্ৰক্ৰিয়া। কিন্তু ইয়াৰ মাজতে আজি 11 দিনত 3গৰাকীকৈ অভিযুক্ত ৰাজপত্ৰিত বিষয়াক তলব কৰিছিল SITয়ে। ইয়াৰে আবকাৰী পৰিদৰ্শক সৌৰপ্ৰাণ শৰ্মা উপস্থিত নহ'ল। ইয়াৰ পৰিৱৰ্তে CIDত উপস্থিত হ'ল APS জগদীশ ব্ৰহ্ম আৰু APS স্বৰূপ ভট্টাচাৰ্য। জেৰাৰ সন্মুখীন হোৱা স্বৰূপ ভট্টাচাৰ্য 2013 বৰ্ষৰ APSC পৰীক্ষাত APSৰ 1 নম্বৰত বাছনি লাভ কৰিছিল। সাক্ষাৎকাৰত দুখৰ ভিতৰত 190 লাভ কৰিছিল স্বৰূপে। 1 নম্বৰত বাছনি লাভ কৰা স্বৰূপে জালিয়াতি ধৰা পৰাৰ ভয়তেই 13 বৰ্ষত যোগদান কৰা নাছিল চাকৰিত। উৎকোচ দি প্ৰথম হোৱা স্বৰূপকেই বহু সময় ধৰি SITয়ে কৰিলে জেৰা। কিন্তু 33গৰাকী বিষয়াক জেৰাৰ নামত কৰিলে কি? দিশপুৰৰ হেঁচাৰ বাবেই মাত্ৰ 4গৰাকীক গ্ৰেপ্তাৰ কৰি ক্ষান্ত হৈছিল SITয়ে। কিন্তু পৰৱৰ্তী সময়ত সমগ্ৰ তদন্ত প্ৰক্ৰিয়াক স্বচ্ছ দেখুৱাবলৈ গৈ ন্যায়ালয়ৰ অনুমতি নোহোৱাকৈ গ্ৰেপ্তাৰ কৰিছিল নন্দবাবু সিংহৰ লগতে 2014 বৰ্ষৰ ৱাহিদা বেগমকো। কিন্তু সেই তদন্তকাৰী দলেই গ্ৰেপ্তাৰ নকৰিলে বহু অভিযুক্ত বিষয়া। তথ্য প্ৰমাণ থকাৰ পিছতো হাত সাৱতি বহি থাকি তদন্ত সামৰিলে SITয়ে। বিনীত কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। APSCৰ প্ৰথম পৰ্যায়ৰ জেৰা সামৰিলে SITয়ে। জেৰাৰ সন্মুখীন হ'ল মুঠ 33গৰাকী অভিযুক্ত বিষয়া। কি হ'ব অভিযুক্ত ৰাজপত্ৰিত বিষয়াৰ? দিশপুৰৰ হস্তক্ষেপত গ্ৰেপ্তাৰী কৰিব নোৱাৰিলে বহু বিষয়া। শুকুৰবাৰে সমাপ্ত হ'ল SITয়ে জেৰা কৰিবলগীয়া বিষয়া উপস্থিত হোৱাৰ দিন। এই সময়ছোৱাত মুঠ 33গৰাকী বিষয়াক জেৰা কৰিলে নগদত্ববিহীন বাঘত পৰিণত হোৱা SITয়ে। প্ৰথম অৱস্থাত 4গৰাকী বিষয়াক গ্ৰেপ্তাৰ কৰাৰ পিছতেই গেঠালা মাৰিছিল তদন্ত প্ৰক্ৰিয়া। কিন্তু ইয়াৰ মাজতে আজি 11 দিনত 3গৰাকীকৈ অভিযুক্ত ৰাজপত্ৰিত বিষয়াক তলব কৰিছিল SITয়ে। ইয়াৰে আবকাৰী পৰিদৰ্শক সৌৰপ্ৰাণ শৰ্মা উপস্থিত নহ'ল। ইয়াৰ পৰিৱৰ্তে CIDত উপস্থিত হ'ল APS জগদীশ ব্ৰহ্ম আৰু APS স্বৰূপ ভট্টাচাৰ্য। জেৰাৰ সন্মুখীন হোৱা স্বৰূপ ভট্টাচাৰ্য 2013 বৰ্ষৰ APSC পৰীক্ষাত APSৰ 1 নম্বৰত বাছনি লাভ কৰিছিল। সাক্ষাৎকাৰত দুখৰ ভিতৰত 190 লাভ কৰিছিল স্বৰূপে। 1 নম্বৰত বাছনি লাভ কৰা স্বৰূপে জালিয়াতি ধৰা পৰাৰ ভয়তেই 13 বৰ্ষত যোগদান কৰা নাছিল চাকৰিত। উৎকোচ দি প্ৰথম হোৱা স্বৰূপকেই বহু সময় ধৰি SITয়ে কৰিলে জেৰা। কিন্তু 33গৰাকী বিষয়াক জেৰাৰ নামত কৰিলে কি? দিশপুৰৰ হেঁচাৰ বাবেই মাত্ৰ 4গৰাকীক গ্ৰেপ্তাৰ কৰি ক্ষান্ত হৈছিল SITয়ে। কিন্তু পৰৱৰ্তী সময়ত সমগ্ৰ তদন্ত প্ৰক্ৰিয়াক স্বচ্ছ দেখুৱাবলৈ গৈ ন্যায়ালয়ৰ অনুমতি নোহোৱাকৈ গ্ৰেপ্তাৰ কৰিছিল নন্দবাবু সিংহৰ লগতে 2014 বৰ্ষৰ ৱাহিদা বেগমকো। কিন্তু সেই তদন্তকাৰী দলেই গ্ৰেপ্তাৰ নকৰিলে বহু অভিযুক্ত বিষয়া। তথ্য প্ৰমাণ থকাৰ পিছতো হাত সাৱতি বহি থাকি তদন্ত সামৰিলে SITয়ে। বিনীত কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।